ৰাম মন্দিৰক লৈ নিৰ্মাণ হ'ব তথ্যচিত্ৰ। দেখুওৱা হ'ব ৰাম মন্দিৰৰ বাবে কৰা সংগ্ৰাম আৰু ত্যাগৰ কাহিনী। অভিনয় কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 2019 চনৰ 9 নৱেম্বৰত উচ্চতম ন্যায়ালয়ে এক ঐতিহাসিক ৰায়যোগে অযোধ্যাৰ বিতৰ্কিত ভূমি ৰাম মন্দিৰ নিৰ্মাণৰ বাবে ৰাম মন্দিৰ ট্ৰাষ্টৰ হাতত গতাই দিয়াৰ নিৰ্দেশ দিছিল। তাৰ পাছতে 2020 চনৰ 5 আগষ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অযোধ্যাত ভগৱান ৰামৰ মন্দিৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিছিল আৰু তেতিয়াৰ পৰা দ্ৰুতগতিত চলি আছে ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য। এতিয়া ৰাম মন্দিৰৰ ওপৰত এখন তথ্যচিত্ৰ নিৰ্মাণৰ প্ৰস্তুতি চলি আছে। এই তথ্যচিত্ৰৰ জৰিয়তে ৰাম মন্দিৰৰ বাবে সংগ্ৰাম আৰু ত্যাগৰ কাহিনী দেখুওৱা হ'ব। 1528 চনৰ পৰা ৰাম মন্দিৰ সম্পৰ্কীয় প্ৰতিটো কথাই তথ্যচিত্ৰখনত দেখুওৱাৰ প্ৰয়াস কৰা হ'ব। তথ্যচিত্ৰখন নিৰ্মাণ হ'ব শ্ৰীৰাম জন্মভূমি তীৰ্থক্ষেত্ৰ ন্যাসৰ নিৰ্দেশনাত। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল ৰাম মন্দিৰক লৈ নিৰ্মাণ হ'বলগীয়া তথ্যচিত্ৰখনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰো ভূমিকা থাকিব। প্ৰধানমন্ত্ৰী মোদীয়ে গোটেই ৰাজনৈতিক জীৱনকালত ধাৰাবাহিকভাৱে ৰাম মন্দিৰৰ পক্ষত থিয় হৈছে। গতিকে তথ্যচিত্ৰখনত প্ৰধানমন্ত্ৰীগৰাকীৰ ভূমিকা অন্তৰ্ভুক্ত কৰা হ'ব। লগতে প্ৰধানমন্ত্ৰী মোদীৰ ৰাম মন্দিৰৰ ভূমিপূজনৰ দৃশ্যও তথ্যচিত্ৰখনত অন্তৰ্ভুক্ত কৰা হ'ব। তাৰোপৰি তথ্যচিত্ৰখনত উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক সিদ্ধান্তও অন্তৰ্ভুক্ত কৰা হ'ব। শ্ৰীৰাম জন্মভূমি তীৰ্থক্ষেত্ৰ ট্ৰাষ্টৰ সাধাৰণ সম্পাদক সম্পত ৰায়ে জনোৱা অনুসৰি প্ৰসাৰ ভাৰতীয়ে তথ্যচিত্ৰখনৰ কাম কৰি আছে। তেওঁ আৰু কয় যে আৰম্ভণিৰে পৰা এতিয়ালৈকে ৰাম মন্দিৰ নিৰ্মাণৰ লগত জড়িত প্ৰতিটো গুৰুত্বপূৰ্ণ কথা তথ্যচিত্ৰখনত অন্তৰ্ভুক্ত কৰা হ'ব। তথ্যচিত্ৰখন নিৰ্মাণৰ পাছত তাত কোনো তথ্য ভুল নেকি সেইটো পৰীক্ষা কৰিব। ৰাম মন্দিৰৰ প্ৰতিটো পৰ্যায়ৰ ভিডিঅ'গ্ৰাফি কৰা হৈছে যাতে আন্দোলনৰ প্ৰতিটো দিশ তথ্যচিত্ৰখনত অন্তৰ্ভুক্ত কৰিব পৰা যায়। উল্লেখ্য যে 2024ৰ প্ৰথম ভাগত ৰাম মন্দিৰ ভক্তৰ বাবে মুকলি হ'ব। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ আৰু ভাৰতীয় জনতা পাৰ্টীৰ সুদীৰ্ঘ সন্মিলনত সংগ্ৰাম, সংঘাত আৰু আন্দোলনৰ পৰিণতিত ৰাম মন্দিৰ নিৰ্মাণ প্ৰক্ৰিয়া বাস্তৱায়িত হৈছিল। একে সময়তে ন্যায়ালয়ৰ পৰাও লাভ কৰে বহু আকাংক্ষিত ৰায়। আৰু এই সুদীৰ্ঘ সংঘাত আৰু সংগ্ৰামৰ ইতিহাস জনতাৰ মাজলৈ নিয়াৰ বাবে প্ৰস্তুত হ'ব লাগিছে ৰাম মন্দিৰৰ তথ্যচিত্ৰ। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।